Namaskar, Susyam, Swagatam, Brahmanat, Om, Om, Om. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ভাৰতীয় কুঁহিপা চতুৰ্মানৰ কিতাপখন উলিয়াই লোৱা আৰু আমি যোৱা কালাংখত জীৱাণু আৰু অনুবীক্ষণ যন্ত্ৰ পাঠ পঢ়িলোঁ আৰু আমি প্ৰশ্ন উত্তৰো কৰিলোঁ। আজি আমি আন এটা পাঠলৈ আগবাঢ়িছোঁ। সেই পাঠটোৰ নাম আছে হাজোত এদিন। পাঠটো সকলোৱে লোৱা মোকলাই আৰু কাঠ পেঞ্চিল এডাল হাতত লোৱা দেই। আমি ঠাইখিনি দৰকাৰী প্ৰশ্ন উত্তৰ পাঠ ভিত্তিত ওলালে আমি আণ্ডাৰলাইন কৰিব লাগিব নহয়। প্ৰত্যেকে কিতাপ মুকুলাই লৈছা নহয়, চাই যাবা দেই। হাজোত এদিন। শংকৰদেৱ শিশু নিকেতন গুৱাহাটীৰ ছাত্ৰ ছাত্ৰীসকল ৰাতিপুৱা 8 বজাৰ লগে লগে নিজৰ বিদ্যালয় চৌহদত গোট খালে। নিজৰ বিদ্যালয় চৌহদত মানে বিদ্যালয়খনৰ চাৰিবেৰৰ মাজত, চাৰিসীমাৰ ভিতৰত সোমাল। এইবছৰ ছাত্ৰ ছাত্ৰীসকলে হাজোৰ ভ্ৰমণ কৰিবলৈ যোৱাটো ঠিৰাং কৰিলে, মানে ঠিক কৰিলে। তেওঁলোকৰ লগত বিদ্যালয়ৰ 4 জন আচাৰ্য আচাৰ্য তত্বাৱধায়ক হিচাপে ওলাল। তত্বাৱধায়ক মানে তেওঁলোকক পৰিচালনা কৰিবলৈ ওলাইছে 4 জন আচাৰ্য। খোৱা বস্তুৰ বাহিৰেও যাৱতীয় সকলোবোৰ বস্তু বাছত উঠোৱা হ'ল। খোৱা বস্তুৰ বাহিৰে যাৱতীয় আমাৰ কিছুমান বস্তু লাগে নহয়, বহাৰ আসন, ৰন্ধা বঢ়া কৰা বস্তুবোৰ এইবোৰ যাৱতীয়তে পৰিছে। কিছু সময়ৰ পাছত সকলোৱে বাছেৰে যাত্ৰা আৰম্ভ কৰিলে আৰু কিছু সময়ৰ পাছতে সকলো সামৰি খটৰি লোৱাৰ পাছতে যাত্ৰা আৰম্ভ শুভাৰম্ভণি কৰিলে যোৱাৰ। ছাত্ৰ ছাত্ৰীসকলে আচাৰ্য আচাৰ্যৰ লগত একেলগে বাছেৰে ভ্ৰমণ কৰিবলৈ পাই বৰ আনন্দ পালে। বাছখন গৈ শৰাইঘাট দলং পোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে কেলে পাৰি উঠিল। তাৰমানে আচাৰ্য আচাৰ্যৰ লগত শৈক্ষিক ভ্ৰমণত যাবলৈ পাই ল'ৰা ছোৱালীবিলাকৰ মনটো বৰ আনন্দ লাগিলে। যিহেতুকে শৰাইঘাট দলঙো পালেগৈ, সেইকাৰণে তেওঁলোকে চিঞৰি উঠিলে আনন্দত। তেওঁলোকৰ চিঞৰ বাখৰ শান্ত কৰি আচাৰ্যই ক'লে, এইখন হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত নিমিত্ত প্ৰথম দলং। বুজিছানে? আচাৰ্য শইকীয়া আছে যে তেওঁলোকৰ চিঞৰ বাখৰ ঠাণ্ডা কৰি ক'লে যে এইখন হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত নিমিত্ত প্ৰথম দলং। এই দলংখন 1962 চনৰ ভাৰতত তেতিয়াৰ ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুদেৱে মুকলি কৰিছিলে। এইটো আণ্ডাৰলাইন কৰাচোন। এই দলংখন কিমান চনত কৰিছিলে? 1962 চনত তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুদেৱে মুকলি কৰিছিলে দেই। দলংখন দুখলপীয়া। দলংখন কেইখলপীয়া? দুখলপীয়া। এই দলঙৰ ওপৰৰ হলেপেদি মটৰ গাড়ী আৰু তলৰ হলেপেদি ৰেলগাড়ী যায়, তোমালোকে জানাই। অথচ তথাপিতো এইটো আণ্ডাৰলাইন কৰি থোৱা। তেওঁলোকে আচাৰ্যৰ পৰা শৰাইঘাট দলঙৰ বিষয়ে জানি বৰ ভাল পালে। খিৰিকীৰে বাটৰ কাষৰ পালতীয়া দিয়াচোন। খিৰিকীৰে বাটৰ কাষৰ দৃশ্যবোৰ চাই তেওঁলোকে বৰ আনন্দ পালে আৰু মাজে মাজে অনুবাদী শিকোৱা গানবোৰ গাই আগবাঢ়িলে। নীৰৱে গ'লেও মানে বেয়া লাগে যে, সেইকাৰণে অনু আচাৰ্যই শিকোৱা গানবোৰ গাই গাই তেওঁলোকে আগুৱাই গ'ল। এই এটা সময়ত বাছখন পাহাৰৰ দাঁতিত ৰ'লগৈ, পাহাৰৰ কাষত ৰ'লগৈ, দাঁতি মানে কাষত ৰ'লগৈ। তাকে দেখি এজন স্থানীয় মানুহ সহায় কৰিবলৈ আগবাঢ়ি আহিলে। আজিকালি চবতে থাকে দেই, স্থানীয় এজন মানুহ মানে কোনফালে কি আছে সুন্দৰকৈ ঠিক ঠাক কৰি দিবৰ কাৰণে থাকি। স্থানীয় মানুহজনৰ সহযোগত শংকৰদেৱ শিশু নিকেতনৰ দলটো হাজো দৰ্শন কৰিবলৈ আগবাঢ়িলে।
তেওঁলোক তেওঁৰ তেখেতৰ তত্বাৱধানতে আমাৰ শংকৰদেৱ শিশু নিকেতনৰ দলটো হাজো দৰ্শন কৰিবলৈ মানে চাবলৈ আগবাঢ়িলে। তেওঁলোকে হাজোৰ মূৰ্তিবোৰ দৰ্শন কৰি আৰু তাত থকা মূৰ্তিবোৰ চাই বৰ ভাল পালে, বুজিছানে? হাজোত থকা মূৰ্তিবোৰ দৰ্শন মানে চালে আৰু মূৰ্তিবোৰ চাইও ভাল পালে, মন্দিৰ দৰ্শন কৰিও ভাল পালে। মাধৱ মন্দিৰত থকা পুখুৰীৰ মাছ আৰু কাছবোৰ চাই তাতোতকৈ আনন্দ পালে। তেওঁলোকৰ মন্দিৰৰ কাষত দোকানৰ পৰা মুড়ি আৰু বিস্কুট কিনি আনি মাছবোৰ খাবলৈ দিলে। তাৰমানে হাজো গ'লে মাধৱ মন্দিৰত যে ডাঙৰ এটা পুখুৰী আছে, সেই পুখুৰীত ডাঙৰ মাছ আছে আৰু কাছ আছে, তাতে মানে কি বিস্কুট আৰু মুড়ি দিলে খাবলৈ আহে নহয়, দেখা পোৱা যায়, ভাল লাগে। আৰু তেতিয়া আজিকালি অৱশ্যে মানা কৰিছে দিবলৈ। ইয়াৰ উপৰিও পুৰণিকলীয়া ডাঙৰ ডাঙৰ মূৰ্তি, ভীমে পঁইতা ভাত খোৱা চৰিয়া ডবা আৰু বৰকাহবোৰ দেখি আটাইয়ে অভিভূত হ'ল, মানে আচৰিত হৈ গৈছে। পুৰণিকলীয়া ডাঙৰ ডাঙৰ মূৰ্তিবোৰ তাতে আছে আৰু আমাৰ পঞ্চপানৰ ভিতৰত ভীমে বেছিকৈ খায় বুলি চবেই জানাজাত। ভীমে পঁইতা ভাত মানে ৰাতি পানী তিয়াই থোৱা ভাত যে, সেয়াও খোৱা চৰিয়া দেখা পালে, ডবা কাঁহ এইবোৰ যে তাত দেখা পাইছে, সেইবোৰ দেখা পায়। এইবোৰ অৱশ্যে আমাৰ নামঘৰৰ মন্দিৰত থাকেই, তাতো দে সেইকাৰণে আছে, সেইটো তাতে মন্দিৰ নহয় জানো, তাত আছে সেইবোৰ, মানে ডাঙৰ ডাঙৰ অৱশ্যে দেই আমাৰ এইবোৰতকৈ, সেইকাৰণে তেওঁলোকে অভিভূত আচৰিত হৈ গৈছিলে। কিছু সময় এনেদৰে ঘূৰি পাখি চাই তেওঁলোকে এঠাইত একেলগে দুপৰীয়াৰ আহাৰ খাই জিৰণি ল'লে। ঘূৰি পাখি মানে ভাগৰ লাগিছে নহয়, ভোকো লাগিছে, সেইকাৰণে তেওঁলোকে দুপৰীয়াৰ যি নিছিলে সেয়া খাবলৈ জিৰণি ল'লে। সেই সময়তে ছাত্ৰ ছাত্ৰীসকলৰ লগত যোৱা মানুহজনে ক'লে, বাটত গেৰুৱা সাজ পাৰ পিন্ধা যিবোৰ মানুহ আমি দেখিলোঁ সেইবোৰ তিব্বত আৰু ভূটানৰ পৰা অহা বৌদ্ধ লামা সম্প্ৰদায়ৰ লোক, বৌদ্ধ লামা সম্প্ৰদায়ৰ লোক বুলি কৈছে। তাৰমানে তাত আমি যেতিয়া জিৰণি লৈছিলে তেতিয়া স্থানীয় মানুহজনে মানে বাটৰ কাষেৰে যোৱা মানুহবিলাকক পৰিচয় কৰি দিছে আৰু যিহেতু দেখি সেউজীয়া সাজ পাৰ পিন্ধা মানুহ, তেওঁলোকে ক'ৰ পৰা আহিছে, তিব্বত আৰু ভূটানৰ পৰা আহিছে আৰু কি ধৰ্মাৱলম্বী বুলি কৈছিলে, বৌদ্ধ লামা সম্প্ৰদায় লোক বুলি কৈছে। তেওঁলোকে হয়গ্ৰীৱ বাবাৰ মূৰ্তিটোক বুদ্ধদেৱৰ মূৰ্তি বুলি বিশ্বাস কৰে, বুজিছানে? এইটো আণ্ডাৰলাইন কৰি দিয়াচোন। তেওঁলোকে সেই বৌদ্ধ লামা সম্প্ৰদায়ৰ লোকসকলে হয়গ্ৰীৱ বাবাৰ মূৰ্তিটোকে বোলে বুদ্ধদেৱৰ মূৰ্তি বুলি বিশ্বাস কৰে। তেওঁলোকে ইতিমধ্যে মানে জানিছাই যে বৌদ্ধাৱলম্বী মানুহবিলাকেও হয়গ্ৰীৱ মাধৱ মূৰ্তিটোক আমাৰ বুদ্ধৰ মূৰ্তি বুলি বিশ্বাস কৰিছে বুলি জানিছা, আৰু সেইটো অৱশ্যে বিশ্বাস কৰে যেতিয়া হয় বুলি ভাবি লৈছে। এতিয়া তলৰ পৰা আকৌ ধৰি যোৱা, তেওঁলোকে ইতিমধ্যে হয়গ্ৰীৱ মাধৱ কেদাৰ কমলেশ্বৰ কামেশ্বৰ গণেশ মন্দিৰ তীৰ্থ দৰ্শন কৰিলা। হিন্দুসকলৰ এই তীৰ্থস্থান পাঁচখন হাজোত আছে বাবেই হাজোক পঞ্চতীৰ্থ বোলে। হাজোৰ মুছলমান আৰু বৌদ্ধ সকলৰো পবিত্ৰ মিলনভূমি। চাচোন, আমি জানোৱেই মানে হিন্দু আৰু মুছলিমৰ মিলনভূমি ক'ত হৈছে, হাজোত হৈছে। এইটো আণ্ডাৰলাইন কৰি দিব লাগিব দেই। আৰু এটা পৰীক্ষাত আহিব হাজো কিয় পঞ্চতীৰ্থ বোলে, তোমালোকে তেতিয়া লিখিব লাগিব হয়গ্ৰীৱ মাধৱ কেদাৰ কমলেশ্বৰ কামেশ্বৰ গণেশ মন্দিৰ আছে, হিন্দুসকলৰ এই তীৰ্থস্থান পাঁচখনক হাজোত আছে বাবেই হাজো পঞ্চতীৰ্থ বোলে, তোমালোকে এইটো লিখিব লাগিব। আৰু এইটো অৱশ্যে খাল ঠাই পূৰ কৰিবলৈ আহে, হাজোত দেশ আৰু দেশৰ মিলনভূমি, কেতিয়াবা কয় হাজোত মুছলমান আৰু বৌদ্ধসকলৰ পবিত্ৰ দেশ এনেকৈ আহে, তোমালোকে এইটো আণ্ডাৰলাইন কৰি দিয়া, এইখিনি দৰকাৰী দেই। খোৱা বোৱা শেষ কৰি প্ৰধান আচাৰ্যই ছাত্ৰ ছাত্ৰীসকলক পোৱা মক্কা দেখুৱাবলৈ গ'ল, লৈ গ'ল পোৱা মক্কা। এটা কথা আছে, মানে এই মন্দিৰ যোৱাৰ পাছত হেনো পোৱা মক্কাত যাবই লাগে। স্থানীয় মানুহজনে ক'লে, এই গৌৰাছৰ পাহাৰত থকা মছজিদটোৱেই হ'ল পোৱা মক্কা, মক্কাৰ পৰা এপোৱা মাটি আনি এই মছজিদটোৰ ভেটিত দিছিলে, সেয়েহে এই মছজিদটোৰ নাম পোৱা মক্কা হ'ল। সেইবাবে এই মছজিদটোক মুছলমানসকলৰ বৰ পবিত্ৰ স্থান কৈছে, সেইবাবে এই মছজিদটো মুছলমানসকলৰ বৰ পবিত্ৰ স্থান। এইখিনি চোৱাচোন কি কৈছে, মানে এই গৌৰাছৰ পাহাৰৰ ওপৰত থকা মছজিদটো মক্কাৰ পৰা এপোৱা মাটি আনি এই মছজিদৰ ভেটিত দিছিলে, সেইকাৰণে বোলে এই মছজিদটোৰ নাম পোৱা মক্কা, বুজিছানে? আৰু পোৱা মক্কাত মানে কি আমাৰ
এটা মুছলমানসকলৰ পবিত্ৰ স্থান। যিহেতুকে মক্কাৰ পৰা মাটি আনি এইটো ভেটি দিছে আৰু পোৱা মক্কা হ'ল, সেইকাৰণে পবিত্ৰ স্থান হ'বই, হয়নে নহয়? আৰু মন্দিৰ মছজিদ বুলি ক'লেতো পবিত্ৰই, নহয়নে বাৰু? এইদৰে তেওঁলোকে গোটেই দিনটো হাজো বিভিন্ন তীৰ্থ দৰ্শন কৰিলে আৰু শেষত স্থানীয় মানুহজনৰ পৰা বিদায় লৈ আটাইয়ে বাছত উঠি ঘৰমুৱা হ'ল। তেতিয়া প্ৰায় বেলি লহিয়াইছিল মানে হালিছিল। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ টান টান শব্দবিলাকৰ মই মাজে মাজে অৰ্থবিলাক কৈ দিছোঁ, তথাপিতো আমাৰ অনুশীলনীত কেইটামান টান শব্দ দিছেই, আমি সেইকেইটা কৰিম। তাৰ বাহিৰেও ইয়াত টান টান শব্দ যদি বুজি নোপোৱা এতিয়াও আছে মোক তোমালোকে সুধিব পাৰা, মই তোমালোকক কৈ দিম। পাঠভিত্তিত প্ৰশ্নও কেইটামান ওলাব, তাৰ উপৰিও আমি অনুশীলনীখিনিও এবাৰ আলোচনা কৰি চাওঁচোন, অনুশীলনী চোৱাচোন। যুক্তাক্ষৰ, এই যুক্তাক্ষৰ কিন্তু বহুত দৰকাৰী বস্তু, জানানে? এক নম্বৰ তলৰ যুক্তাক্ষৰবোৰ মন কৰা, উঙ যুগ গ অঙ গাইং গ গংগা নাৰেঙ্গী, দন্তীয়া স যুগ ক শইকাইছ ক স্কুল বিস্কুট, ব যুগ ব বৈবাব্য নব্বৈ ত্ৰিব্বত, তালব্য স যুগ ব সব্যাস ব ঈশ্বৰ কমলেশ্বৰ, দন্তীয়া দ যুগ দন্ত ধ সমান দৈধাধ্য বৌদ্ধ বুদ্ধি, দন্ত স যুগ দন্ত থ সমান সত্যাস্থ আস্থা স্থানীয়। বাকীকেইটা আমি আলোচনা নকৰোঁ এতিয়া, কাৰণ যুক্তাক্ষৰকেইটা আমি পিছত থম বুলি পেলাই থ'ব নোৱাৰোঁ। কিয়, জানানে? যুক্তাক্ষৰ যদি এতিয়াই যে তোমালোকৰ যদি সম্পূৰ্ণ নাজানা, পিছলৈ আমি পাঠ পঢ়িবলৈ বৰ কষ্ট হয়, বুজিছানে? বাৰু, আজিলৈ পাঠভিত্তিৰ প্ৰশ্ন কেইটামান মই দি দিম তোমালোকে। এইখিনি পাঠটো তোমালোকে পাঁচবাৰ পঢ়িবা আৰু বহি লিখিবও লাগিব দেই। পাঠটো লিখিলেই ইয়াৰ শব্দবিলাক সুন্দৰ হ'ব, শব্দবিলাক লিখোঁতে হাতৰ আখৰ সুন্দৰ হ'ব আৰু মনত থাকি যাব। পাঁচবাৰ পঢ়িবা, এবাৰ নিকেতনৰ বইখনত লিখিবা। তাৰপিছত শব্দ অৰ্থকেইটা আমি আলোচনা কৰোঁচোন। শব্দ অৰ্থ সহযোগ মানে সহায় কৰা, পুৰণিকলীয়া মানে প্ৰাচীন কালৰ, স্থানীয় মানে নিজৰ অভিভূত আচৰিত, বৰকা পুৰণিকলীয়া বাদ্যযন্ত্ৰ, লহিয়াইছিল মানে হালিছিল। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইকেইটা বুজি পাইছাই নহয়? তাৰপিছত আমি তিনি নম্বৰতে যাওঁ। ব্ৰহ্মপুত্ৰৰ ওপৰত প্ৰথম দলংখনৰ নাম হৈ আছে, এইটো নাম হ'ব দেই, প্ৰথম দলংখনৰ নাম কি, নাম কি, দলংখন কেতিয়া কোনে মুকলি কৰিছিল? ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত দলংখনৰ নাম হৈছে শৰাইঘাট দলং। দলংখন কেতিয়া মানে 1965 চনত কোনে মুকলি কৰিছিলে? ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুদেৱে মুকলি কৰিছিলে। হাজো কিয় পঞ্চতীৰ্থ বোলা হয়? মই তোমালোকক কৈছিলোৱেই নহয়, ইয়াতে আছে হয়গ্ৰীৱ মাধৱ, কেদাৰ, কমলেশ্বৰ, কামেশ্বৰ, গণেশ মন্দিৰ, হাজোত এই পাঁচখন তীৰ্থস্থান আছে বাবেই হাজোক পঞ্চতীৰ্থ বোলা হয়। ইয়াত দিলে লিখিছা, গৌৰাছৰ পাহাৰত থকা মছজিদটো কিয় পোৱামক্কা বোলে? ইয়াতে চোৱাচোন, গৌৰাছৰ পাহাৰত থকা মছজিদটো হ'ল পোৱামক্কা। মক্কাৰ পৰা এপোৱা মাটি আনি ইয়াৰ ভেটিটোত দিছিল বাবে ইয়াৰ এই মছজিদটোৰ নাম পোৱামক্কা হ'ল, দেখিছানে? হয়গ্ৰীৱ মাধৱ মূৰ্তিটো কিহৰ মূৰ্তি বুলি বিশ্বাস কৰা হয়? আমি এইখিনিতে পাইছিলোঁ নহয়, সেয়া হয়গ্ৰীৱ মাধৱ মূৰ্তিটো বৌদ্ধদেৱৰ মূৰ্তি বুলি তিব্বত আৰু ভূটানৰ বৌদ্ধ লামা সম্প্ৰদায়ৰ লোকসকলে বিশ্বাস কৰিছিলে। এতিয়া চোৱা, চাৰি নম্বৰ বচন পৰিৱৰ্তন, মই হ'লে কি হ'ব, আমি, তুমি তোমালোক, আপুনি আপোনালোক, তাই তাইহঁত, সি সিহঁত, তেওঁ তেওঁলোক, বুজিছানে? এতিয়া পাঠত থকা সৰ্বনাম পদ বাছি ওলোৱা, মই তোমালোকক এইটো বাছি পেলাই দিম। আজি আমাৰ সময় বেছি হৈ গৈছে নহয়,
প্ৰশ্নখিনিও আলোচনা কৰিলোঁ। মই পাঠভিত্তিক প্ৰশ্ন কেইটামান দিম আৰু ইয়াৰ সৰ্বনাম পদ বাছি উলিয়াই তোমালোকক দিম। ইয়াৰ তোমালোকে যদি তাৰ বাহিৰে ইয়াৰ মই কোৱাৰ বাহিৰে যদি কিবা বুজি নোপোৱা আছে তেতিয়াহ'লে মোক তোমালোকে সুধিব পাৰিবা। নমস্কাৰ, আজিলৈ আহিলোঁ দেই, ধন্যবাদ।